হক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, বিশেষকৈ আমাৰ যুৱচামক, যিসকল ছাত্ৰ ছাত্ৰী বিশেষকৈ কলেজত পঢ়ি আছে, স্কুলত পঢ়ি আছে আৰু ইউনিভাৰ্চিটিত পঢ়ি আছে, তেওঁলোকৰ উদ্দেশ্য কৰিয়ে এই ভিডিঅ'টো মই বনাইছোঁ। আৰু এই ভিডিঅ'টিৰ মূল বিষয়বস্তুটো হৈছে যে আমি যেতিয়া ষ্টুডেণ্ট লাইফত থাকোঁ তেতিয়া আমি কি কি স্কিল একুৱায়াৰ কৰাটো জৰুৰী, যাতে আমাৰ ইন ফিউচাৰ যিকোনো জবত ইয়াক আমি ইউজ কৰিব পাৰোঁ বা এপ্লাই কৰিব পাৰোঁ। এতিয়া সকলো চাকৰিৰ সকলো বস্তু একে নহয়, কিছুমান বস্তু ছেম হয় আৰু কিছুমান বস্তু একেবাৰে বেলেগ থাকে। কিন্তু তাৰ পিছতো সকলো চাকৰিতে কিন্তু কিছুমান বিশেষ স্কিলৰ দৰকাৰ, আৰু সেই স্কিল নথকাৰ বাবে বহু ছাত্ৰ ছাত্ৰী বা বহু ব্যক্তিয়ে বা কেণ্ডিডেটে চাকৰিটো নাপায় বা চাকৰিটো পোৱা পিছতো তেওঁলোকৰ সেই চাকৰিটো কৰাত অসুবিধা হয়। তেনে পৰিস্থিতি যাতে জন্ম নহয় তাৰ বাবেই মই এটি সৰু ভিডিঅ' বনাইছোঁ। তো আশা কৰোঁ ইয়াৰ দ্বাৰা কিছু হ'লেও উপকৃত হ'ব। তো প্ৰথমটো হৈছে, যিকোনো চাকৰি নহওক কিয়, বেছিকৈ কমিউনিকেশ্যন স্কিলটো দৰকাৰ হয় সকলো চাকৰিতেই, মৰৰলেছ। কিছুমান হয়তো একেবাৰে নহ'বও পাৰে, কিন্তু 90% হয় কমিউনিকেশ্যন স্কিল। যদি আমি ইফেক্টিভ কমিউনিকেশ্যন স্কিল কৰিব নোৱাৰোঁ, যেনে ভাৰ্বেল কমিউনিকেশ্যন, ভালকৈ শুনা এজন ব্যক্তিয়ে কি কৈছে, একটিভ লিচনিং, আৰু আমাৰ যিটো ইনফৰ্মেশ্যন আছে আমি সেই ইনফৰ্মেশ্যনটো ক্লিয়াৰলি আৰু কনচাইছলি, একেবাৰে শুদ্ধকৈ, একেবাৰে স্পষ্টকৈ আৰু একেবাৰে কম শব্দত আমি কমিউনিকেট কৰিব পাৰিছোঁ নে নাই, সেইটো কিন্তু বহুত মেটাৰ কৰে, বহুত চাকৰিতে এইটো মেটাৰ কৰে। সেইকাৰণে যদি আমাৰ এই গুণটো নাই, আমাৰ কথা কোৱাত শ্ল' হয়, কথাবোৰ আমি অকাই পকাই কওঁ, ক্লিয়াৰলি নকওঁ, কথাবোৰ দীঘলীয়াকৈ কওঁ, বা আমি যিটো কৈছোঁ মানুহে ফটককৈ বুজি নাপায়, তেতিয়াহ'লে আমাৰ ইফেক্টিভ কমিউনিকেশ্যনত ক'ৰবাত নহয় ক'ৰবাত প্ৰব্লেম আছে, তাক হেক কৰাৰ আমি চেষ্টা বা প্ৰেক্টিচ আৰম্ভ কৰি দিব লাগে। ঠিক ছেকেণ্ড হৈছে ক্ৰিটিকেল থিংকিং এণ্ড প্ৰব্লেম ছলভিং। তো বেছিভাগ জবত, মই নকওঁ যে সকলো জবত, বাট ইন 60-70% জব ক্ৰিটিকেল থিংকিং আৰু প্ৰব্লেম ছলভিং এই কোৱালিটিটো থকাটো খুবেই দৰকাৰ। যদি কোনো এজন কেণ্ডিডেটে যেতিয়া চাকৰিৰ বাবে যাব, তেতিয়া সেই চাকৰিৰ বাবে ক্ৰিটিকেল থিংকিং আৰু প্ৰব্লেম ছলভিং এপ্ৰ'চটো প্ৰায়ে তেওঁলোকে জাজ কৰে, মানে যিয়ে আপোনালোকক হায়াৰ কৰিব। তেতিয়া তেনে ক্ৰিটিকেল থিংকিং আৰু প্ৰব্লেম ছলভিং এটিটিউড আমি কেনেকৈ ডেভেলপ কৰিব পাৰোঁ তাৰ বিষয়ে মই কিছু কথা ক'ম। তাৰ বাবে একদম ছিম্পল হয়, আমি যিকোনো পৰিস্থিতি, যিকোনো ছিটুৱেশ্যনক আমি এনালাইজ কৰাৰ ক্ষমতা থাকিব লাগে, বাইছলেছ, কোনো ধৰণৰ বাইছ থাকিব নালাগে। আমি আমাৰ প্ৰব্লেম আইডেণ্টিফাই কৰিব পাৰিব লাগে, চিনাক্ত কৰিব পাৰিব লাগে, আৰু সদায় পৰাপক্ষত এটা ক্ৰিয়েটিভ ছলিউশ্যন আনিব লাগে, যাতে ইণ্টাৰভিউ বৰ্ডো ভাল পায় আৰু পিছত যেতিয়া আমি জবটো পাই যাওঁ তাৰপিছতো আমি সেইটো এপ্লাই কৰি থাকিব পাৰোঁ। ক্ৰিটিকেল থিংকিং সদায় আমাৰ লগত থাকিব লাগে। ক্ৰিটিকেল থিংকিং মানে হৈছে য'ত আমি মাল্টিপল পাৰ্চপেক্টিভ ইউজ কৰি কাম এটা কৰিবলৈ চেষ্টা কৰোঁ, অকল এটাই বহুত দিনৰ পৰা চলি অহা কামটোকে আমি নকৰি বিভিন্ন ধৰণৰ তাত চিন্তাধাৰা মিক্স কৰি, সকলো ধৰণৰ অপিনিয়ন মিক্স কৰি আমি কৰিবলৈ চেষ্টা কৰোঁ। নেক্সট আছে এডাপ্টেবিলিটি। তো নতুন এটা ছিটুৱেশ্যনত, নতুন এটা টেকন'লজি, নতুন এটা চেলেঞ্জ, নতুন এটা পৰিৱেশ আৰু পৰিস্থিতিত কেনেকৈ এজন ব্যক্তিয়ে খাপ খাব পাৰে বা খাপ খোৱাৰ বাবে চেষ্টা কৰে, সেই বস্তুটো প্ৰায়ে জব ইণ্টাৰভিউত সেইটো জাজ কৰা হয়, আৰু তাৰপিছতো জবতো সেইটো বহুত দৰকাৰ হয়। কাৰণ যদি এডাপ্টেবিলিটি গুণটো নাথাকে তেতিয়াহ'লে তেওঁ যিমান চেষ্টা কৰিলেও মিলিব নোৱাৰিব, চাকৰিটো তেওঁ কোনো ধৰণৰ বিশেষ অৱদান আনিব নোৱাৰে আৰু ইণ্টাৰভিউ বৰ্ডেও সেইটো ধৰা পেলাবই পাৰে। সেইকাৰণে আমাৰ এডাপ্টেবিলিটি গুণটো থাকিব লাগে। নেক্সট আছে টীম ৱৰ্ক এণ্ড কলাবৰেশ্যন। টীম ৱৰ্ক মানে আমি সকলো একগোট হৈ কাম এটা কৰি তাক অতি সোনকালে শেষ কৰা। তো বেছিভাগ চাকৰি, গভৰ্মেণ্ট প্লাছ প্ৰাইভেট, স্পেচিয়েলি প্ৰাইভেট চাকৰিত এইটো চোৱা হয় যে তেওঁ টীম ৱৰ্ক আৰু কলাবৰেশ্যন কৰি কাম কৰিব পাৰিছে নাই। বেছিভাগে অকলশৰীয়াকৈ কাম বেছি ভালকৈ কৰিব পাৰে কিন্তু টীমত নোৱাৰে, বা এটা টীমক লিড কৰি তেওঁ এটা ফলাফল দেখাব নোৱাৰে, তেনেকুৱাও হয় পৰিস্থিতি। গতিকে তেনেকুৱা নহ'বলৈ তেওঁ কি কৰিব, তেনেকুৱা নহ'বলৈ তেওঁ সদায় টীমত এটা ইম্পাৰ্চিয়েল এটিটিউড লৈ থাকিব লাগিব, আৰু নিজৰ যিটো ষ্ট্ৰেংথ তাক কণ্ট্ৰিবিউট কৰিব লাগিব, আৰু সকলোৱে মিলি এটা কমন গ'লৰ কাৰণে কাম কৰিব লাগিব। আৰু এই যিটো কোৱালিটি আমি ষ্টুডেণ্ট লাইফৰ পৰাই ডেভেলপ কৰিব লাগিব, যে আমি সকলোৰ লগত মিলি কাম কৰিব পৰা ক্ষমতা, সেই টীম ৱৰ্কটো কিন্তু চায়, ইণ্টাৰভিউটো চায়, আৰু পিছত যদি ইণ্টাৰভিউত মিছামিচিকৈ যদি পাছো হৈ যায় কিন্তু পিছত ছিলেক্ট হোৱাৰ পিছত যদি টীম ৱৰ্ক কৰিব নোৱাৰে, কলাবৰেশ্যন কৰিব নোৱাৰে, তেতিয়াহ'লে তেওঁৰ জীৱনটো মানে চাকৰি জীৱনটো নৰক হৈ যায় বহু ক্ষেত্ৰত, কাৰণ তেওঁ কাৰো লগতে মিলিব নোৱাৰে, তেনেকুৱাতো নচলিব সেইটো কথা। নেক্সট আছে টাইম মেনেজমেণ্ট, সময়ক মেনেজমেণ্ট কৰা, এইটো এটা ডাঙৰ গুণ সকলো ব্যক্তিৰে থাকিব লাগে জীৱনত, আৰু যেতিয়া জব ইণ্টাৰভিউ কাৰণে যোৱা হয় তেতিয়াতো ইয়াক বহুত ভালকৈ চোৱা হয়, কিমান টাইমত কিমান কাম কৰিব পাৰে, টাইম ৱেষ্ট কৰিছে নেকি, ডেডলাইন তেওঁ ডেডলাইনমতে কাম কৰিব পাৰিছে নাই, কিমান প্ৰডাক্টিভিটি মেইনটেইন কৰিছে, বা কামবোৰ লেজিকৈ কৰিছে নেকি, দেৰিকৈ কৰিছে নেকি, প্ৰকাষ্টিনেশ্যন হৈছে নেকি, সেই বস্তুবোৰ খুব চোৱা হয়। আৰু এইটো চোৱা হয়তো চোৱা হয় ইণ্টাৰভিউত পাছ হৈ গ'লেও, গোটেই জীৱনটো গোটেই জব লাইফত এইটো ডাঙৰ এটা ফেক্টৰ হয়, কাৰণ যদি তেওঁ টাইম মেনেজমেণ্ট কৰিব নোৱাৰে, এটা কামকে তিনিদিন কৰিব যিটো 4 ঘণ্টাত শেষ কৰিব পাৰি, আৰু সেইটোৱে তেওঁৰ নিজৰ পাৰ্চনেল লাইফতো এফেক্ট কৰিব, প্লাছ কোম্পানী আৰু অৰ্গেনাইজেশ্যনটো কৰিবই। গতিকে এই কোৱালিটিটো আমি ডেভেলপ কৰা উচিত ইন আৱাৰ ষ্টুডেণ্ট লাইফ বা ইন
ইন আৱাৰ জেনেৰেল লাইফ বিফৰ দ্য ছেলেকশ্যন অফ এ জব, ঠিক আছে। তাৰপিছত লিডাৰশ্বিপ স্কিলটো থকাটো খুবেই দৰকাৰ, সকলো ক্ষেত্ৰত মই নকওঁ, কিন্তু প্ৰায়ভাগ ক্ষেত্ৰত যদি আমাৰ এই নেতৃত্ব লোৱা গুণটো থাকে তেতিয়াহ'লে বিভিন্ন ক্ষেত্ৰত ই সহায় কৰে, প্ৰজেক্ট এটা ভালকৈ সম্পন্ন কৰা, আৰু লিডাৰশ্বিপ গুণে প্ৰায় অন্যান্য ব্যক্তি সকলোকো আকৰ্ষিত কৰে, সেইবাবে লিডাৰশ্বিপ গুণটো আমাৰ এই আমাৰ স্কুল লাইফৰ পৰাই সেইটো ইনকালকেট কৰাৰ দৰকাৰ। নেক্সট আছে ইম'চনেল ইণ্টেলিজেন্স। ইম'চনেল ইণ্টেলিজেন্স মানে প্ৰায়ে আমাক যদি কোনোবাই ইম'চনেলি ব্লেকমেইল কৰে আমি প্ৰায় ব্লেকমেইল হৈ যাওঁ, সেইটো যাতে নহয় সেই গুণটো আমাৰ খুবেই দৰকাৰ। চাকৰি লাইফটো বৰ চেলেঞ্জিং লাইফ, কাৰণ চাকৰিত বিভিন্ন ধৰণৰ মানুহ থাকে আৰু সকলো মানুহে নিজৰ দুখটো লুকুৱাই আনক দুখ দিব বিচাৰে, তেতিয়া যাতে তেওঁ ইম'চনেল ইণ্টেলিজেন্স ইউজ কৰিব পাৰে আৰু সেই গুণৰ দ্বাৰা তেওঁ সকলো বস্তু ঠিককৈ চলিব পাৰে, সেই গুণটো খুবেই দৰকাৰ আৰু সেইটো আমি সকলোৱে ইনকালকেট কৰা উচিত, যাতে আমাৰ জব পোৱাটো সহজ হয় আৰু পোৱাৰ পিছতো এটা ধুনীয়া জীৱন যাপন কৰিব পাৰোঁ। তাৰপিছত অন্যান্য যিবোৰ কথা আছে সেইবোৰতো আমি সকলোৱে জানোৱে, যেনে কাষ্টমাৰ ছাৰ্ভিচ স্কিল, কাষ্টমাৰক কেনেকৈ আমি কথা পাতিব লাগে বা যাক আমি ছাৰ্ভিচ দিওঁ তেওঁক কেনেকৈ কমিউনিকেশ্যন কৰিম, ক্লিয়াৰ কমিউনিকেশ্যন হ'ব লাগে। তাৰপিছত টিম প্লেয়াৰটো মই ক'লোৱেই, আৰু একাউণ্টেবিলিটি এইটো খুবেই দৰকাৰ। আমি দুখ অন্যান্য ব্যক্তিৰ মাজত যদি ঢালি দিওঁ, বেলেগৰ ওপৰত যদি ঢালি দিওঁ, সেইটো কিন্তু ভাল নিয়ম নহয়, সেই নিয়মটো আমি আঁতৰাব লাগে। আৰু নতুন টেকন'লজিক আমি গ্ৰহণ কৰাৰ, নতুন টেকন'লজি শিকাৰ যাতে আমাৰ কামত সহায় হয় সেইবোৰো আমি কৰা উচিত। আৰু এইকেইটাই মেইন মেইন আৰু আমাৰ অলপমান ইণ্টাৰপাৰ্চনেল স্কিল আৰু এম্পেথি থকাটো খুবেই দৰকাৰ। যদি আমাৰ গাত মানুহৰ প্ৰতি সহানুভূতি নাই, মৰম দয়া নাই, ইণ্টাৰপাৰ্চনেল কাৰ লগত কেনেকৈ আমি ডিপ্ল'মেটিকেলি কথা পাতি কনফ্লিক্টটো ৰিজল্ভ কৰিব পাৰোঁ, তেনে যদি গুণ নাই তেতিয়াহ'লে জব পোৱাৰ পিছতো আমাৰ জীৱন নৰকেই হ'ব, সেইটো যাতে নহয়। তাৰ বাবে কিছুমান কথা ক'লোঁ যিবোৰ বস্তু যদি আমি এতিয়াৰ পৰা ডেভেলপ কৰোঁ, ফ্ৰম আৱাৰ স্কুল কলেজ টু ইউনিভাৰ্চিটি লাইফ, আৱাৰ জব লাইফ উইল বি কুৱাইট ইজিয়াৰ ফৰ আছ। সেইখিনি কথাই ক'লোঁ, থেংক ইউ ছ' মাছ।